Hey. দেখা দেখি দেখা দেখি বুলু দেখা দেখি দেখা দেখি দেখা দেখি বুলু দেখা দেখি জীবনৰ সময় সুৱাৰ হাৱা লাগে দেখা দেখি জীৱনৰ ৰাস্তাটো আচলতে দেখা দেখি দেখা দেখি দেখা দেখি নাই দেখা দেখি লৰাটো উৎপাত ঘৰত লাগে খেদা খেদি টকা আছে এগাল কিন্তু সুখৰ নাই দেখা দেখি পুষ দিবি সযতনে অন্যতা বিপদ পেলাব তোক অঘটনে বহু কথা বহু ঠাই কব তোক বহুজনে কোন সঁচা কোন মিছা কবলে নিদিয়ে দেখা প্ৰভুজনে বোলে কি খবৰ আছো আৰু মোটামুটি সব দনিয়া বাটে ঘাটে হতাহতি লাগে বাইক এখন বাপেক লতি গতি লৰা ডাঙৰ হল সলনি হল গতি গতি ভাই সকলোকে পানী খুৱাই গতি গতি ভাই চুলি জোতা ভৰি জোতা নাইকি অকল ভাই মতা বাকী সব মাইকি ভাই মদ ভাং খালে যায় কাৰ্টি ভাই তুং টাং আজি কিমি নট পাৰ্টি এই ভাই তুং টাং আজি কিমি নট পাৰ্টি ঘৰে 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 এই ঘৰে ঘৰে আজিকালি চলে এনে বজ্জাত মা ঘৰ মৰম আৰু বাপেকৰ পইচা ঘৰৰে খাই কৰে ঘৰতে লুটপাট ৰাতিপুৱা শুই উঠি হাত দিয়ে গুটখা মদ ভাং চিগাৰেট চিলিণ্ডাৰে চাপৰি বাপেকৰ মাল আছে নালাগে তাক চাপৰি বোলে কি কব এই দেখা দেখি দেখা দেখি বোলো দেখা দেখি দেখা দেখি দেখা দেখি বোলো দেখা দেখি জীৱনৰ সময় চোৱাৰ হাৱা লাগে দেখা দেখি জীৱনৰ ৰাস্তাটো আচলতে দেখা দেখি এই দেখা দেখি পকাই দিলে এক্সেল লাল চবেই কব ৰাস্তাই দি গৈছে যা বক্সেল লাল।